লেম্পুইটৰ কাম হৈ গ'ল, লেম্পুইট ভিলেজখনৰ পৰা ওলালো এতিয়া। জেম্পুয়া মৰে তই, যে গাহৰি গাখীৰ ভাল পোৱা মানুহ দেখিছে। গুড মৰ্ণিং ফ্ৰম মেঘালয়। তো আমি এতিয়া গৈ আছোঁ আমাৰ কামত, এণ্ড আজি ভিডিঅ' নবনাওঁ বুলি ভাবিছিলোঁ, কিন্তু সৰু সুৰাকৈ এটা ভিডিঅ' দিওঁ। মানে ৰাস্তাৰ কণ্ডিশ্যনটো দেখি পেলাই ভিডিঅ'টো বনাব মন গ'ল। আমিতো এইখন এখন গ্লেমাৰ বাইক, 125cc গ্লেমাৰ, যিখনে এতিয়ালৈকে ইমান ভাল পাৰফৰ্মেঞ্চ দি আছে। তো চেলুটো গ্লেমাৰ, হিৰো গ্লেমাৰ ন। তো এতিয়া আপোনালোকক ৰাস্তাটো দেখাওঁ, ৰাস্তাটো কেনেকুৱা হয়, আমি কেনেকৈ গৈ আছোঁ, এটা এডভেঞ্চাৰ টাইপৰ। তো চাই থাকক আপোনালোকে কেনেকুৱা হয়। টিম আহিছোঁ, এটাত আছে উত্তম দা আৰু ধ্ৰুৱ, আৰু আমি আছোঁ পাবজোৰা, গৌৰৱ আৰু মই। ৰাস্তাটো ভুল, চ' এতিয়া আকৌ ৰিটাৰ্ণ হ'ব লাগিব, ওপৰৰ ৰাস্তাটোৰে যাব লাগিছিল। আমি ভুলতে তলৰ ৰাস্তাটোৰে আহিলোঁ। নাই নাই, ঠিকেই আছে, ৰাস্তাটো ঠিকেই আছে। কাৰণ আমি তলেৰে আহিছোঁ, সিহঁতে ভাবিছিলে কি আমি ওপৰৰে গৈছোঁ, চ' সিহঁতে আমাক ৰখিব দিছিলে। চ' বলক দেখাই থাকোঁ কিমান দূৰ পাৰোঁ। ভয়ানক ৰাস্তাৰ মাজেৰে বহুত ৰিস্কি হয়, মানে এনেকৈ ভিডিঅ' বনাবলৈ বহুত কষ্ট হয়। চ' আপোনালোকৰ বাবে বনাই আছোঁ, মৰম দি থাকক এনেকৈ। হ'ল মোৰ স্কুটি, যিখন চলাই আছে উত্তম দাক। এতিয়া উত্তম দাক এজন ৰাইডাৰ বুলি ক'ব লাগিব, 46 ইয়াৰ এজ তেখেতৰ, 46 ইয়াৰ্চ হৈছে। বাট আমাতকৈ বেটাৰ গাড়ী চলায় বহুত বেছি। মোৰ ঘৰ হয় বাক্সা ডিষ্ট্ৰিক্টত, কি গ্লেমাৰ বাবা কি যায় হওক। চ' মোৰ ঘৰ বাক্সা ডিষ্ট্ৰিক্টত, গৌৰৱৰ বৰপেটা ডিষ্ট্ৰিক্টত। আমি মই বাক্সাৰ পৰা বৰপেটা, চৰি, গুৱাহাটী আহোঁতে মিনিমাম 4খন ডিষ্ট্ৰিক্ট পাৰ হ'ব লাগে। বাট যিটো আমি অফিচিয়েল কামত আহোঁ মেঘালয়া, তাত আপুনি এখন ইমান ডাঙৰ ডিষ্ট্ৰিক্ট এখন, যিখনৰ নাম হৈছে ৰিভৈ, এটা সুন্দৰ পৰিৱেশ, ভিউ চাওক না, ভিউ। ক্ষেত্ৰকা খিলাৰি যেন লাগি আছেনে? বহুত ভাল লাগিছে গুৱাহাটীত। এণ্ড গুৱাহাটী বুলি ক'লে ভুলেই হ'ব চাগে, ৰুমটোহে জাষ্ট গুৱাহাটীত। দিনটো থাকোঁ পাহাৰে পৰ্বতে ঘূৰি বাকি চাৰ্ভে কৰি পেলাই, এণ্ড ৰাতি গৈ পেলাই শোৱা পাতিখনত থাকোঁ আৰু ভৈয়ামত। ভৈয়াম বুলি ক'বলৈ হ'লে কিমান হ'ব আৰু, 4-5 ঘণ্টামান ভৈয়ামত থাকোঁ, বাকীখিনি সময় পাহাৰে পৰ্বতে ঘূৰি বাকি থাকোঁ আৰু আমি এনেকৈ। এয়াই জীৱন আৰু, কি কৰিব, উপায় নাই। গৌৰৱ, আৰু আমি ইয়াত ইমান দুৰ্গম অঞ্চলত আহিছোঁ, এনেকুৱা এটা অঞ্চলত এয়াৰটেল 4G নেটৱৰ্ক দিবৰ কাৰণে। চ' মেঘালয় উইল বি ব্লেছড। চাওক না কেনেকুৱা ৰাস্তা হয়। দিছ ইজ উত্তম দা। আমাৰ ৰাইডাৰে অলপমান ভয় কৰিলে, মোক নমাই দিলে। ধ্ৰুৱ কি ক'বা তুমি? মেঘালয় সৌন্দৰ্য, মনোমোহা। আচ্ছা আচ্ছা, একচুৱেলি ধ্ৰুৱ এটা ছিংগাৰো হয়, সি আমি একেলগে পঢ়াইছিলোঁ। এতিয়া ধ্ৰুৱ এই পাহাৰৰ মাজে মাজে এতিয়া খোজকাঢ়ি যাওঁ আমি, যিহেতু মানে ট্ৰেভেলিং যাব নোৱাৰি। চ' ধ্ৰুৱ এটা গান গাই শুনাব পাহাৰৰ মাজত। পাহাড়ি সুবালি নারা রা না না নেরে নারা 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 না ও ও ও ও ওকে একদম ভাগা ধরেছে, যাব নয়। তো বহুত ভাগর লাগিলে, তো ধন্যবাদ শুভ, ইমান ধুনীয়া এটা গান গাই পাহাড়ৰ মাজত, আমাক ইমান ধুনীয়া এটা গান গাই শুনোৱাৰ বাবে। চ' আমাৰ লগত এনেকৈ চাই থাকক, আমাক মৰম দি যাওক, ইমান কষ্টৰ মাজতে আপোনালোকক। চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক, শ্বেয়াৰ, একদম একদম দাকোজ বলে কি আপ। হাই এভৰিবডি, ইছকো মেনে নাই বোলুঙ্গা, স্পিচলেছ। এই এক এছা ৰাইডাৰ হে, কুছ বলনে কে লিয়ে মেৰে পাছ ৱৰ্ডি নাই হে। চ' বোলক এতিয়া গৈ থাকোঁ আমি আমাৰ ডেষ্টিনেশ্যনলৈ, যিমান পাৰোঁ দেখাই থাকিম।
হিরো গ্ল্যামার কি যে ও ওই কিনিতে গৌরব এজন কি হয় সরুরা কবি তো গৌরবে বাইক চলা চলায় পাহাড়ের মাজত উতারি এখানে নিজে লিখা এটি কবিতা গৌরব সন্ধিয়াটি আরো ভাল লগা হয়ে পড়ব যেতিয়া আপুনি কাষত থাকিব কিনকিনিয়া বরষুণের তিথি থাকা এই রাস্তাটোত যেতিয়া আপোনাৰ হাতত ধরে আগবাহিম মেঘৰ মাজেৰে অহা পোহৰখিনিত প্ৰেম ভাঙি উঠিব বৰষুণ জাকিও চাগে আমাকেই সঁহাৰি দিব আমি ইয়াত থকালৈকে বৰশী থাকিব ধন্যবাদ তো দেখিছে আপোনালোকে এই পাহাৰৰ মাজত আমি এনেকৈ এনজয় কৰি কৰি পেলাই গৈ আছোঁ তো অভ্যাস হৈ গৈছে এতিয়া অলপমান কষ্ট হয় নোহোৱা নহয় যিহেতু আমি ৰাতিপুৱা ওলাই আহিব লাগে যাওঁতে বহুত লেট হৈ যায় বলক আমি ডেষ্টিনেশ্যনলৈকে যাওঁ ডাইৰেক্ট ডেষ্টিনেশ্যন লগ পাম ৰাস্তাটোৰ কণ্ডিশ্যন এনেকুৱা বহুত মানে ইমান ভাল নহয় চ' ভিডিঅ'টো বনাবলৈ কষ্ট হৈ যায় চ' যিমানখিনি পাৰোঁ এইটো আমাৰ ছিগনেল হয় হৰ্ণ মাৰি ইয়াত কোনো নেটৱৰ্ক কাভাৰেজ নাই চ' তিনিটা হৰ্ণ মানে কিবা হয়তো প্ৰব্লেম হৈছে আমি ৰিটাৰ্ণ যাব লাগে যদি কণ্টিনিউৱাছলি মাৰি আছে তেতিয়াহ'লে আমাক ৰ'ব কৈছে মানে ইহঁতে চ' বুজিছে আপোনালোকে ইয়াত কোনো ধৰণৰ নেটৱৰ্কে নাই না জিঅ' জিঅ' পায় না বি এছ এন এল এয়াৰটেল একোৱে নাপায় চ' এইটো হৰ্ণ মাৰি আছে মানে কিবা এটা প্ৰব্লেম হৈছে চ' আমি ৰখি দিলোঁ এতিয়া বিশেষ একো আৰু নকওঁ এতিয়া আমি এটা কাম কৰোঁ ডাইৰেক্ট ডেষ্টিনেশ্যনলৈকে যাওঁ তাৰপিছত তাত দেখাম যিখন ভিলেজত যাওঁ ইউ এম এল 310 ভিলেজ আই ডি হয় চ' তাত গৈ পেলাই ভিলেজখন দেখাম ঠিক আছে চ' ব'লক আমাৰ লগত উপভোগ কৰি গৈ থাকোঁ ৰাস্তা আছে গাঁওখনলৈ এয়া আৰম্ভ এখনি ধুনীয়া খাচী গাঁও এই ঘৰবোৰ চাওকচোন ইমান ধুনীয়া ঘৰবোৰ এখন খাচী গাঁও হয় বহুত ধুনীয়া হয় ঘৰবোৰ আধুনিকতাৰ পৰা সম্পূৰ্ণ পৃথক নৱজগতখনৰ লগত ইহঁতৰ একেবাৰেই মানে বহুত মানে দূৰত থাকে ইহঁতে আৰু সেইকাৰণেই কংক্ৰিটৰ জগতখনৰ পৰা দূৰত থাকি ইয়াতে প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত প্ৰকৃতি লগত একেলগে বসবাস কৰি ইহঁতসকলে মানে যিখিনি আনন্দ পাই আছে সেইখিনি হয়তো আমি ডাঙৰ ডাঙৰ অট্টালিকাত বা এচি ৰুমৰ তলত বহি কেতিয়াও নাপাওঁ সেইখিনিয়ে আৰু বিশেষ ক'ব লগা নাই তো চাওক আপোনালোকে ইমান ধুনীয়া এখন গাঁও আপোনালোকে দেখা পাব ইয়াত যিটো ডেকা চাং বুলি কয় খাচীসকলৰ পৰম্পৰাগত খাচীসকলৰ পৰম্পৰাগত এটা ডেকা চাং ডেকা চাং ইয়াত আমি নামঘৰবোৰত যেনেকৈ পূজা অৰ্চনা তেখেতসকলে এওঁলোকৰ দেৱ দেৱীসকলক এনেকৈ পূজা অৰ্চনা কৰে এই ডেকা চাঙত আৰু তাত চেণ্ডেল পিন্ধি পেলাই ভিতৰত মানে ওপৰত উঠিব নোৱাৰে খাচীসকলৰ বিশেষভাৱে চাৰ্চ চাৰ্চবোৰ পাৰি বাট ডেকা চাঙত নোৱাৰি ডেকা চাঙত নোৱাৰি চ' আজি উঠিম ডেকা চাঙত পাৰ্মিশ্যন ল'ম উঠিব পাৰিনে নাই এইটো হৈছে হেডমেনৰ ঘৰ মতন দা ভিলেজখন নাম কিয় হয় খাচী গাঁও হয় চাওক ইমান মানে ইমান চাফা হৈ আছে চাওকচোন সিহঁতে চাওক না ইমান ধুনীয়াকৈ ইমান চাফা কৰি ৰাখিছে পাহাৰৰ ওপৰত মানিব লাগিব সিহঁতক ঘৰবিলাকো ইমান ধুনীয়া হয় দেখিছে এনেকুৱা ঘৰবিলাক ভৈয়ামক ৰাস্তাৰ মাজেৰে এখন ধুনীয়া গাঁৱত ভৈয়ামৰ পৰা বহু ওপৰত ন সাগৰ পৃষ্ঠাৰ পৰা বহু মিটাৰ ওপৰত কিমান নাজানো এতিয়া আমি অল্টিটিউডটো চালে গম পাম টেষ্ট কৰিলে সাগৰ পৃষ্ঠাৰ পৰা কিমান ওপৰত আছোঁ কিমান ওপৰত চ' কিন্তু পাহাৰৰ ওপৰত থকা এখন গাঁও হয় গাঁওখন ঢুকৈ কৈছিলে নামটো এতিয়া লেম্পুইট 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 ভিলেজখন লেম্পুইট ভিলেজ চ' আপোনালোকক আহোঁতে ৰাস্তাটোত যিখিনি মানে ঘৰকেইটামান দেখিলোঁ ইমান মানে চাফা কৰি ৰাখিছে সিহঁতে মানে মানিব লাগিব চ' দেখিছে আপোনালোকে লেম্পুইটত আছোঁ এতিয়া আমি একচুৱেলি গুৱাহাটীৰ পৰা আহিলোঁ মৰ্ণিং এতিয়া পালোঁ লেম্পুইট চ' লেম্পুইটত আমাৰ যিটো অফিচিয়েল কাম আছে আমি ছাৰ্ভে কৰিম তাৰ বাবে যিহেতু মই টেলিকমত কাম কৰোঁ আমি এই দুটা টীম আহিছোঁ চ' তলৰ এটা ভিউ দেখাই আছোঁ আপোনালোকে চাওক আমি ইমান ওপৰত আছোঁ তলৰ এটা ভিউ
সেই এইটো রাস্তা দেখিছে নহয় রাস্তাটোৰে আহিছিলোঁ আমি হয় এইটো কি হয় পূজা অর্চনা এইটো ৰাস্তাই হয় ভাই ইয়াৰ পৰা আৰু আমি গাড়ী নিব নোৱাৰোঁ খোজকাঢ়ি যাব লাগিব কি কৰিবা জি পি এছ ল'বা গাঁওখন দেখালোঁ সৰু সুৰাকৈ আৰু যিমানখিনি পাৰোঁ গাঁওখন দেখাব চেষ্টা কৰিম এতিয়া আমাৰ যিখিনি কাম আছে কামখিনি কৰিলোঁ তাৰপিছত লগ পাইছোঁ আকৌ কি বস্তু নাই লেম্পুইটত গাহৰি কি হৈছে ধ্ৰুৱ গাহৰিৰ গাখীৰ নাই খোৱা তুমি ভাবিছা গম নাপাওঁ মই সুধি চাব লাগিব গাহৰিটো ভাল পায় গাহৰি গাখীৰো ভাল পায় ভাল পোৱা মানুহ দেখিছে গাহৰি গাখীৰ ভাল পোৱা মানুহ দেখিছে গাহৰি গাখীৰ খাই খাই গান গায় পৰিৱেশ এখন পাহাৰৰ ওপৰত খোজকাঢ়ি গৈ আছোঁ লেম্পুইটৰ ওপৰত লেম্পুইটতে হয় লেম্পুইটৰ এখন পাহাৰত গৈ আছোঁ এতিয়া খোজকাঢ়ি খোজকাঢ়ি আমি চাৰিটাই সুন্দর মে এসে হতায় না পানি মে ও পানির উপর দিছ ইজ লেম্পুইট লেম্পুইট আছিল ন লেম্পুইট ভিলেজত নাই আৰু ভিলেজখন এইখনেই ভিলেজ আমি দেখালোঁ যিমানখিনি পাৰোঁ চাই কৈ থাকোঁ আৰু কি কি আছে কি কি নাই চাওঁ তাৰপিছত আকৌ ওলাই যাম এখন বেলেগ এখন ভিলেজলৈ লেম্পুইটৰ ডেকা চাং গৌৰৱ ডেকা চাঙত আমি এতিয়া ডেকা চাঙত উঠিম আইতা এজনী সুধিছিলোঁ চপ্পলযোৰ খুলি পেলাই উঠিব দিছে চব কাঠৰ হয় ইমান ধুনীয়া চাওক না দিছ ইজ ডেকা চাং ডেকা চাঙৰ পৰা লেম্পুইটৰ ভিউ হাই গৌৰৱ গৌৰৱ দিচ ইজ ফ্ৰম লেম্পুইট ডেকা চাঙত আছোঁ এতিয়া ওপৰত উঠিলোঁ সিহঁতে উঠা নাই চাওক না কিমান ধুনীয়া হয় লেম্পুইটৰ কাম হৈ গ'ল লেম্পুইট ভিলেজখনৰ পৰা ওলালোঁ এতিয়া অলপমান কাম আছে আৰু 5 মিনিটৰ কাম আছে ত' এইখিনি 5 মিনিটৰ কামখিনি কৰি পেলাই আমি এখন যাম বেলেগ ভিলেজত যিমানখিনি পাৰোঁ গাঁওখন দেখাবলৈ চেষ্টা কৰিছোঁ চ' আশা কৰোঁ আপোনালোকে ভাল পাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব এনেকৈ আগলৈকে গৈ থাকক আমাৰ সৈতে উপভোগ কৰি বাই বাই লেম্পুইট ভিলেজ ইমান চাফা কৰি ৰাখিছে নহয় সিহঁতে ক'ব লাগিব মানিব লাগিব আৰু চব চলাৰ চিষ্টেম এটা চলাৰ চিষ্টেমত চব চলাৰ সিহঁতে চলাৰ পেনেল ইউজ কৰে একচুৱেলি কাৰেণ্ট তেতিয়ালৈকে আহি পোৱা নাই ন এতিয়া তাৰকেইটা কিয় ৰ'ব তেতিয়াহ'লে ব্যৱস্থা কৰিব ইয়াতে ক'ত গ'ল আমাৰ যিখিনি কাম আছিল লেম্পুইটত চবখিনি হৈ গ'ল এতিয়া আমি বেলেগ এখন ভিলেজলৈ যাম সেইখন ভিলেজত কাম আছে চ'
ভিডিওটো বেছি দীঘলে নকৰো যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব এণ্ড চেনেলটো সাবস্ক্রাইব কৰিব একদম না পাৰিব এনেদৰে মৰম দি যাওক আৰু উপভোগ কৰি কৈ থাকক আমাৰ হৈতে সো টিল দেন টেক কেয়াৰ টাটা বাই বাই।